নমস্কাৰ সকলোকে কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভালেই আৰু আজি মই আপোনালোকলৈ আৰু এটা নতুন ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আজি মই বনাম দম আলু দম আলুটো সকলোৱে ৰান্ধি খায়েই নহয়নে কিন্তু মইনো আজি দম আলু কেনেকৈ ৰান্ধিলোঁ আজি তাকে চাওঁ আহকচোন তাৰ কাৰণে এয়া মই সৰু আলু লৈ লৈছোঁ এতিয়া আলুকেইটা প্ৰথমতে মই ভালদৰে ধুই ললোঁ আৰু এতিয়া এটা কুকাৰ লৈ লৈছোঁ এতিয়া কুকাৰত মই আলুকেইটা দি দিলো আৰু লগতে জোখমতে পানী দি দিছোঁ আৰু অকণমান মই ইয়াত নিমখ দি দিছো এতিয়া এইখিনি ঢাকন দি পেলাই এটা চিটি দি বইল কৰি ল'ম চক মোৰ আলুখিনি বইল কৰা হৈ গ'ল আৰু যেতিয়া ঠাণ্ডা হৈছে এতিয়া মই আলুখিনি ভালদৰে বাকলিখিনি গুচাই ল'ম এয়া মই গোটেইখিনি আলু বাকলি গুচাই ললো এতিয়া মই এখন কাটা চামুচৰ সহায়ত আলু কেইটা এনেদৰে খুচি খুচি ফুটাই লৈছো যাতে মছলা ফ্লেভাৰটো আলুৰ ভিতৰলৈকে এনেদৰে কৰিলে আলুৰ ভিতৰলৈ মছলা ফ্লেভাৰ আৰু নিমখটো ধুনীয়াকে সোমাই যাব এতিয়া মই গোটেইকেইটা আলু এনেদৰে চামুচখনৰ সহায়ত ফুটা কৰি ললো আনফালে মই এয়া কেৰাহিত তেল দি দিছো তেল যেতিয়া গৰম হৈছে প্ৰথমতে মই আলুকেইটা দি ললো আৰু এতিয়া আলু কেইটা অকণমান ৰাংচিৰাকে ফ্ৰাই কৰি ল'ম এতিয়া ইয়াত মই হালধি এতিয়া ব্যৱহাৰ নকৰো মই নিমখ খিনি দি দিছো যাতে আলুৰ ভিতৰলৈ নিমখটো ধুনীয়াকে সোমাই যায় আৰু এয়া চব মোৰ আলু কেইটা ফ্ৰাই কৰা হৈ গল এতিয়া মই আলু কেইটা কাঢ়ি ললো এতিয়া ৰৈ যোৱা তেলতে মই ইয়াত দি দিছো আধা চামুচ গোটা জিৰা শুকান জলকীয়া আৰু কেইটামান গোটা গৰম মছলা দি দিছো এইকেইটা সময় ভাজি লোৱাৰ পিছত মিহিকে কাটি লোৱা দুটা পিঁয়াজ দি দিছো এতিয়া মই পিঁয়াজ খিনি কিছু সময় ভাজি লোৱাৰ পিছত ইয়াত দি দিছো এচামুচ আদা নহৰু পেষ্ট আদা নহৰুখিনি দিয়াৰ পিছত ভালদৰে এবাৰ মিক্স কৰি ললো এতিয়া ইয়াত মই দি দিম শুকান মছলা খিনি ইয়াত আছে শুকান মছলাত আছে হালধি গুৰি

এয়া চাওঁ কিছু সময় মছলাখিনিৰ লগত ভাজাৰ পিছত এতিয়া মই ইয়াত দি দিছোঁ অকণমান জোখমতে পানী এই দমালুৰ চব্জিখনত পানী বেছি দিব নালাগে অকণমান পানী দিব লাগে কাৰণ আলুটো সিজিব জোখত পানীকণ দিলেই হয় মই এয়া একাপ জোখৰ পানী দিছোঁ পানীখিনি দিয়াৰ পিছত এতিয়া ইয়াত মই দি দিছোঁ অকণমান কচৰি মিথি কাছৰি মেঠি দিলে ইয়াৰ ফ্লেভাৰটো খুবেই ভাল আহে সেয়েহে মই ইয়াত কাচৰি মেথি দিছোঁ এইখিনি দিয়াৰ পিছত ভালদৰে এবাৰ মিক্স কৰি ললোঁ আৰু এতিয়া এইখিনি আকৌ এবাৰ ঢাকন দি ছয়ৰ পৰা সাত মিনিট সময় ল' ফ্লেমত উতলিবলৈ দিম এয়া চাওক ছয় পৰা সাত মিনিট সময় উতলাৰ পিছত এইখিনি এনেধৰণৰ হৈছে ধুনীয়া এটা কনচিষ্টেঞ্চিত আহি গৈছে এনেকুৱাতে এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম যিহেতু এইখিনি ঠাণ্ডা হলে আৰু অকনমান ডাঠ হৈ যাব আৰু এয়া মোৰ দমালু চব্জিখন ৰেডি হৈ গল এতিয়া মই আপোনালোকক এয়া পৰিৱেশন কৰি দেখুৱাইছো আৰু চাওকচোন দেখিবলৈ কিমান ধুনীয়া হৈছে নহয়নে বাৰু দেখিবলৈ যেনেদৰে ধুনীয়া হৈছে আৰু খাবলৈও সিমানেই সোৱাদ হয় শেষত মোৰ আজি দহ আলু ৰেচিপিটো কেনে পালে কমেণ্ট এটা কৰি জনাবলৈ নেপাহৰিব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে মোৰ পেজটো ফ'ল' কৰি দিব আজিলৈ বাই বাই